মাত্রে কেবল কান্দিয়ে আছে। যদি কামলাছি গরে আজি যাবে আমি তোকে কোন পড়ালেখার কানে স্কুল নাই দিব বেটা। বিগত ছটা দিনেই সন্ধান নাই পুত্রৰ। পুত্রৰ ফটোখন এনেদৰে হাতত লৈ এগৰাকী মাতৃৰ হিয়া ভগা কান্দোন। পুত্ৰ হুকে বৰকৈ আমনি কৰিছে মাতৃগৰাকীক। বিগত ছটা দিনেই 16 বছৰীয়া পুত্ৰ অবিহনে দিন কটাবলগীয়া হৈছে এগৰাকী মাতৃয়ে। অনুরোধ করো যে মোর লড়াই যদি করবার চায় তাহলে এই নম্বরটা ফোন করবার জানাবো। মোর এটাই লড়া, 16 বছর হয়েছে মোর লড়াই। 16 বছর তার নাম দেবজিৎ বলে মাতো ঘর, আর মেন নাম তো উজ্জ্বল তাঁতি। ঘর জগদম্বা পুখুরী জগদম্বা দিয়েছিল, তেনেকুৱা একো নাই, খালি পঢ়াৰ কাৰণে অলপ হোৱা হৈছিলে আৰু একো নাই। তাৰ বয়স কিমান হৈছে? 16 বছৰ। এই ল'ৰাটোতো মই 7 দিনৰ পৰা বিচাৰি আছোঁ, আৰু গোটেই বিচাৰি আজি তাৰিখৰ পৰা মই মানে খবৰ পোৱাও নাই, গম পোৱাও নাই, মানুহৰ লগত যোগাযোগ কৰিছোঁ যদিও পোৱা নাই। এতিয়া যোনে পাক মানে খবৰ চবৰ এই নম্বৰত দিয়া হ'ব, পালে খালি জনাব লাগে বুলি অনুৰোধ কৰিম ৰাইজে। থানাই জনাইছোঁ, থানাই এতিয়ালৈকে ব্যৱস্থা কিবা সমগ্ৰ ঘটনা কলিয়াবৰৰ জগদম্বা চাহ বাগিচাৰ। যোৱা 1 নৱেম্বৰ সন্ধিয়াৰ পৰাই সন্ধানহীন হৈ আছে উজ্জ্বল তাঁতি। বৰ্তমানেও উজ্জ্বলৰ সন্ধান লাভ নকৰাত চিন্তিত হৈ পৰিছে পিতৃ মাতৃৰ লগতে পৰিয়ালবৰ্গ। অসমবাসীৰ প্ৰতি পৰিয়ালৰ অনুৰোধ, যদি কোনো সদাশয় ব্যক্তিয়ে উজ্জ্বলৰ সন্ধান পায় 9394122631 আৰু 7086577041 নম্বৰত যোগাযোগ কৰক। আৰু ঘটনা সন্দৰ্ভত পৰিয়ালবৰ্গই গোচৰ দিছে আৰক্ষীক। এজাহাৰ ভিত্তিতেই বাগৰি আৰক্ষীয়ে এতিয়া উজ্জ্বলৰ সন্ধান বিচাৰি চলাইছে তীব্ৰ অভিযান। কলিয়াবৰৰ পৰা দীপু বৰাৰ সহযোগত নিউজ ডেস্ক টাইম 8।